হেল্ল' এভৰিৱান, ক্ৰেফটিং এণ্ড ফুড ৰেচিপি চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ আমাৰ জানে অতি প্ৰিয় এটা ৰেচিপি, যিটো আমি খাৰ বুলি কওঁ। আজি মই বনাব লৈছোঁ অমিতা খাৰ। অমিতা খাৰৰ বাবে মই এইধৰণে যোগাৰ কৰি লৈছোঁ, যেনেকৈ অমিতাখিনি মই অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। আন চাইডে লৈছোঁ মই কঁঠালগুটি, কঁঠালগুটিকেইটা মই এতিয়া পানীত তিয়াই থৈছোঁ। আৰু এয়া হৈছে ৰহৰ দাইল, ৰহৰ দাইলখিনি মই দুঘণ্টামান তিয়াই থ'লোঁ। আৰু লগতে লৈছোঁ নহৰু। এইখিনি বস্তুৱে আমাৰ খাৰৰ কাৰণে প্ৰয়োজন, আৰু বিশেষ একো বস্তু প্ৰয়োজন নহয়। আৰু লাগিব আমাক খোৱা চ'দা, যিটো আমি মিঠা চ'দা বুলিও কওঁ। এইধৰণে অমিতা চাইজটো তাৰমানে মই অলপ ডাঙৰকৈ কাটিছোঁ, কাৰণ খাৰত যেতিয়া অমিতাখিনি সিজিব তেতিয়া অমিতাখিনি অলপ গলি যাব নহয় জানো, সেইকাৰণে অমিতা চাইজটো ডাঙৰকৈ ৰাখিছোঁ। আৰু এইপিনে ৰহৰ দাইলখিনি মই তিয়াই থ'লোঁ, কাৰণ সোনকালে ৰহৰ দাইলখিনি সিজিব লাগিব, গতিকে মই দুঘণ্টামান পানীত তিয়াই থৈ দিলোঁ। এতিয়া মই কঁঠালৰ গুটিকেইটাৰ ওপৰ যিখন ছাল থাকে নহয় জানো, ৰঙচুৱা ছালখন, সেইখন মই এৰাই ল'ম। এইধৰণে কটাৰীয়ে ঘঁহি দিলে ছালখন এৰাই যাব। এইধৰণে মই কামখিনি কৰি লওঁ। তাৰপিছত মই আন চাইডে মই পাতি দিম কেৰাহীখন গেছত, আৰু কেৰাহীত মই এতিয়া কেৰাহীখন মই গেছত পাতি দিলোঁ। আৰু তাত দি দিছোঁ মই মাষ্টাৰ অইল। মাষ্টাৰ অইলখিনি অলপ গৰম হ'বলৈ দিছোঁ, আৰু মাষ্টাৰ অইল যেতিয়া গৰম হৈ গ'ল মই ইয়াত দি দিছোঁ নহৰু। আচলতে খাৰটো আমাৰ তাৰমানে বহুতেই প্ৰিয় খাদ্য। আমাৰ অসমবাসীৰ তাৰমানে প্ৰত্যেকজন মানুহেই তাৰমানে খাৰটো ভাল পায়। এইটো হৈছে অসমৰ এটা তাৰমানে অতি প্ৰিয় খাদ্য। নহৰুখিনি যেতিয়া অলপ ৰঙচুৱা হ'ল তাত মই দি দিছোঁ ৰহৰ দাইল। বনোৱা প্ৰচেছটো একেবাৰে ইজি, কিন্তু খাবলৈ বহুতেই টেষ্টি। আৰু এতিয়া মই ইয়াত এড কৰি দিলোঁ অমিতাখিনি। অমিতাখিনি দিয়াৰ পাছত মই ইয়াত দি দিম এতিয়া মিঠা চ'দাটো। মিঠা চ'দাও মই ইয়াত দি দিম, আৰু লগতে মই নিমখো ইয়াত এতিয়া এড কৰি দিম। এয়া মই দিছোঁ আধা চামুচ মিঠা চ'দা, কাৰণ মই যিমান পৰিমাণৰ বনাইছোঁ তাৰমানে মই আপোনালোকক ক'ব বিচাৰোঁ যে মই চাৰিজন মানুহৰ কাৰণে আজি খাৰ বনাইছোঁ। গতিকে চাৰিজন মানুহৰ খাৰৰ কাৰণে আপোনালোকে আধা চামুচ চ'দা ইউজ কৰিব। আৰু মই দি দিলোঁ তাৰ লগতে নিমখ। নিমখটো আপোনাৰ নিজৰ টেষ্ট অনুযায়ী দিব। আৰু এইধৰণে মই অলপ দেৰি লৰাই দিছোঁ। এইধৰণে অলপ দেৰি মই কুক কৰিম। এতিয়া মই পানী দি নিদিওঁ, কাৰণ এইধৰণে মই অলপ দেৰি মজাই থাকিম বস্তুটো। আৰু অলপ দেৰি কুক কৰাৰ পাছত মই ইয়াত এড কৰি দিম কঁঠাল গুটিকেইটা। এইধৰণে মই এতিয়া কঁঠাল গুটিকেইটা বাকলিখন এৰাই ল'লোঁ, আৰু এতিয়া মই ইয়াত দি দিম কঁঠাল গুটিকেইটা। কঁঠাল গুটিকেইটা দিয়াৰ পাছতো মই অলপ দেৰি কুক কৰিম, যাতে তেল আৰু চ'দাৰ লগত ভালদৰে যাতে মিক্স হৈ যায়। আৰু এতিয়া মই ইয়াত দি দিছোঁ পানী। পানীৰ পৰিমাণটো অলপ বেছি দিব লাগিব, কাৰণ ৰহৰ দাইলখিনি সিজোতে আমাৰ অলপ টাইম লাগিব আৰু পানীৰো প্ৰয়োজন হ'ব। এতিয়া মই ঢাকনখন লগাই দিম আৰু অলপ সময় কুক হ'বলৈ দিম। মাজতে ঢাকনখন গুচাই পিনে চাবও লাগিব আমাৰ অমিতাখিনি সিজিছেনে নাই সিজা। অমিতাখিনি যদি সিজিলে তেতিয়াহ'লে আমাৰ খাৰখন ৰেডি হৈ গ'ল। আৰু মই এতিয়া চাওঁ অমিতাখিনি সিজিছেনে নাই সিজা, কাৰণ এতিয়াও অলপ টাইম লাগিব। এয়া অমিতা আমাৰ সিজা নাই, গতিকে মই আকৌ এতিয়া ঢাকনখন লগাই পিনে আৰু অলপ দেৰি কুক কৰিম। আৰু অলপ দেৰি কুক কৰাৰ পাছতে আমাৰ খাৰখন ৰেডি হৈ যাব। আজি এটা সৰু ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। এয়া আমাৰ খাৰখিনি ৰেডি হৈ গ'ল, আৰু মই এটা বাউলত উলিয়াই আনি আপোনালোকক দেখুৱাইছোঁ। খাৰখন দেখিবলৈ যিমানেই সুন্দৰ হৈছে, যিমানেই ধুনীয়া লাগিছে, খাবলৈ সিমানেই টেষ্টি। আপোনালোকে নিশ্চয় এবাৰ ঘৰত এইদৰে ট্ৰাই কৰি চাব। যদি আপোনালোকে অমিতা খাৰ বনাইছে তেতিয়াহ'লে অমিতা খাৰত কেইটামান কঁঠাল গুটি দি চাবচোন, খাবলৈ বহুতেই টেষ্টি হয়। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি ভাল পাইছে তেতিয়াহ'লে নিশ্চয় এটা লাইক আৰু কমেণ্ট কৰিব। আৰু যিসকল নতুন ভিউ আছে মোৰ চেনেলটো চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেল আইকনটো টাচ কৰিব। এইটো মোৰ ফালৰ পৰা আপোনালোকলৈ অনুৰোধ থাকিল যে মই আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। আকৌ এটা নতুন ভিডিঅ' নতুন ৰেচিপি লৈ মই আপোনালোকৰ মাজলৈ আহিম। নমস্কাৰ।